Welcome to Mission APSC AZ YouTube channel. আজি আমি নতুনকৈ এটা কোর্স লঞ্চ কৰিছো আৰু সেই কোর্সটো হৈছে বিশেষকৈ জেনাৰেল এপ্টিটিউড আৰু ৰিজনিং ৰিলেটেড যেহেতু APSC লেটেষ্ট 2023 যিখিনি সিলেবাস দিছিলে APSC এসিস্ট্যান্ট ইঞ্জিনিয়াৰ তাতে দেখা পোৱা গৈছিলে 50 মাৰ্কছৰ এপ্টিটিউড আৰু ৰিজনিং পোৰশনটো ইনক্লুড কৰা যেহেতু 50 মাৰ্কছ এটা মেজৰ মাৰ্কছ হয় ফৰ APSC এসিস্ট্যান্ট ইঞ্জিনিয়াৰ বা জুনিয়ৰ ইঞ্জিনিয়াৰ এক্সামৰ ক্ষেত্ৰত সেইবাবে বহু সংখ্যক সাবস্ক্ৰাইবাৰ এজ ৱেল এজ যিসকলে পেইড কোৰ্স কৰি আছে আমাৰ মিছন APSC AZ এপত তেওঁলোকে মোক ৰিকুৱেষ্ট কৰিছিলে যে APSCৰ জেনাৰেল এপ্টিটিউড আৰু ৰিজনিং বেস এটা কোৰ্স লঞ্চ কৰিবলৈ একৰ্ডিংলি আমি প্ল্যান কৰি পেলাই আপোনালোকৰ কাৰণে এই কোৰ্সটো লৈ আহিছো সো এই কোৰ্সটোৰ যিখিনি ফিচেছ হয় কিমান আৱাৰ্ছৰ ক্লাছ হ'ব টাইম টেবল কি হ'ব সেই গোটেইখিনিৰ ডিটেইলছ আজি মই এই ভিডিঅ'টোত ডিসকাস কৰিম পাৰে First of all, মই আপোনালোকক APSCৰ এসিস্ট্যান্ট ইঞ্জিনিয়াৰ যেটো ওয়াটাৰ ৰিসোৰ্স ইঞ্জিনিয়াৰিংৰ এক্সামিনেশন হ'বলৈ গৈ আছে সেই এক্সামটোৰ যিখন অফিচিয়েল সিলেবাস APSCৰ ৱেবসাইটত আপডেট দিছিলে তাৰ এটা পোৰশন আপোনালোকক দেখাইছো বেসিক্যালি জেনাৰেল ষ্টাডিজক দুটা ক্যাটেগৰাইজ কৰিছে এটা হৈছে জেনাৰেল এৱাৰনেস জেনাৰেল ইন্টেলিজেন্স এণ্ড ৰিজনিং এণ্ড কোৱান্টিটেটিভ এপ্টিটিউড ইয়াতে জেনাৰেল এৱাৰনেসত 50 মাৰ্কছ ৰখা হৈছে whereas জেনাৰেল ইন্টেলিজেন্স এণ্ড ৰিজনিংত 25 মাৰ্কছ আৰু কোৱান্টিটেটিভ এপ্টিটিউডত 25 মাৰ্কছ মানে ইন টোটাল 50 মাৰ্কছ এপ্টিটিউড বা ৰিজনিং বেস কুৱেশ্যনছ আহিব বুলি অফিচিয়েল যিখন সিলেবাস হয় তাত ক্লিয়াৰলি মেনশন কৰিছে যেহেতু 50 মাৰ্কছ এটা মেজৰ ৰোল প্লে কৰে সেইকাৰণে আমি এপ্টিটিউড স্পেসিফিক এটা কোর্স আপোনালোকৰ কাৰণে ডিজাইন কৰিছো সো যিসকল ইন্টাৰেস্টেড হয় এপ্টিটিউড আৰু ৰিজনিং বেস এই কোর্সটো কৰিব পাৰে ইয়াৰ লগতে আপোনালোকে যদি নোটিস কৰে জেনাৰেল এৱাৰনেসৰ যিখিনি সিলেবাস আছে তাতে কাৰেন্ট এফেয়াৰ্স জিওগ্ৰাফি এনভাইৰনমেন্টাল সায়েন্স ফ্লাড মেনেজমেন্ট ডিজাস্টাৰ মেনেজমেন্ট এইকেইটা পোৰশন দিয়া আছে ইয়াৰে ভিতৰত কাৰেন্ট এফেয়াৰ্স আৰু জিওগ্ৰাফি এইকেইটা পোৰশন আমাৰ যেটো এক্সিস্টিং ক্লাস হৈ আছে জিকে সেকশনৰ তাতে হৈ আছে আৰু বাকি যিখিনি এনভাইৰনমেন্টাল সায়েন্স ফ্লাড মেনেজমেন্ট ডিজাস্টাৰ মেনেজমেন্ট এই তিনটা টপিক নতুনকৈ যেটো APSC ইন্ট্ৰোডিউস কৰিছে এই তিনটা টপিক ৰিলেটেড যিখিনি ষ্টাডি মেটেৰিয়েল হয় যিখিনি কন্টেন্ট হয় সেইখিনি আমি এই এপ্টিটিউডৰ যেটো কোৰ্স হয় সেই এপ্টিটিউডৰ কোৰ্সটোৰ লগত ফ্ৰী অফ কষ্ট প্ৰভাইড কৰা হ'ব সো যিসকলে ইন্টাৰেস্টেড হয় এই কোৰ্সটো লবৰ কাৰণে সো তেওঁলোকে মেইনলি আমাৰ এপটো ডাউনলোড কৰিলে হ'ল এপটোতে 499 रुपीसৰ এই কোৰ্সটো আপোনালোকে দেখা পাব জেনাৰেল ইন্টেলিজেন্স বা এপ্টিটিউড নামৰ টাইটেল থাকিব আৰু লগতে আপোনালোকে এডিশনালি যিখিনি ফ্লাড মেনেজমেন্ট ডিজাস্টাৰ মেনেজমেন্ট ৰিলেটেড যিখিনি কম্পোনেন্টস হয় সেই কম্পোনেন্টস কিনিও আপোনালোকে ইয়াতে এজ এ মেটেৰিয়েল হিচাপে আপোনালোকে পাই যাব সো আপোনালোকে যদি APSCৰ ওয়াটাৰ ৰিসোৰ্স ইঞ্জিনিয়াৰিংৰ এসিস্ট্যান্ট ইঞ্জিনিয়াৰ উপৰিও বাকি সমূহ এক্সাম লাইক APDCLৰ এসিস্ট্যান্ট মেনেজাৰ জুনিয়ৰ মেনেজাৰ বা APSCৰ PWDৰ এসিস্ট্যান্ট ইঞ্জিনিয়াৰ বা তেনেকুৱা ধৰণৰ ৰিলেভেন্ট এক্সাম সমূহৰ কাৰণে প্ৰিপাৰেচন কৰি আছে বা CSETৰ যিখন পেপাৰ আহে APSCৰ প্ৰিলিমছৰ এক্সামত সেইখন পেপাৰৰ কাৰণেও এই কোৰ্সটোৱে যথেষ্ট পৰিমাণে আপোনালোকক বেনিফিট দিব যিসকল মেকানিক্যাল ইলেক্ট্ৰিক্যাল বা অন্য বেলেগ ব্ৰাঞ্চৰ হয় তেওঁলোকে এই কোৰ্সটো ল'ব পাৰে বিকজ এপ্টিটিউড বা ৰিজনিং সেকশনটো প্ৰত্যেকটো ব্ৰাঞ্চৰে যিখিনি এই পেপাৰ হওক বা জেই পেপাৰ হওক কমন থাকে নাও কামিং টু দ্য কোৰ্স ডিটেইলছ কোৰ্স ডিউৰেশ্যন এণ্ড কোৰ্স টাইম এজ ৱেল এজ কোৰ্স ষ্ট্ৰাকচাৰ বিশেষকৈ এই ক্লাছটোত আমি এপ্টিটিউড আৰু ৰিজনিং দুইটাই কভাৰ কৰিম এপ্টিটিউডত বিশেষকৈ blood relation, problem on age, problem on numbers, then simple interest, compound interest, number series, average, ratio problem, তাৰপিছতে simplifications, number system, river problem, work and time problem, percentage problem, আৰু time and distance problem তেনেকুৱাখিনি টপিক কভাৰ কৰা হ'ব যেহেতু এইবিলাক টপিকৰ ওপৰতে আগতে প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চন পেপাৰ সমূহত আহিছিলে ঠিক একেধৰণে লজিক আৰু ৰিজনিং বা জেনাৰেল ইন্টেলিজেন্সৰ ফালৰ পৰা যদি আপোনালোকে চাব যায় ডাইৰেকশন আৰু ডিসটেন্সৰ প্ৰবলেম দেখা পোৱা গৈছিলে আগতে তাৰপিছতে লজিক্যাল কিছুমান ভেন ডায়াগ্ৰামৰ ওপৰত কোৱেশ্চন সোধা দেখা পোৱা গৈছিলে ব্লাড ৰিলেশনস তাৰপিছতে কিউবস এণ্ড ডাইছৰ ওপৰতো কোৱেশ্চন সুধিছিলে কোডিং ডিকোডিং নাম্বাৰ সিৰিজ ইনসাৰ্টিং মিসিং ক্যাৰেক্টাৰ এনালজি সেইবিলাকৰ ওপৰতো কোৱেশ্চন সুধিছিলে সো এই গোটেইখিনি টপিক ইয়াতে কভাৰ কৰা হ'ব কোৰ্সটো মেইনলি সানডে কভাৰ কৰা হ'ব সানডে अराउंड 2 to 3 আৱাৰ্স ক্লাছ হ'ব প্ৰত্যেক সানডে অৰ্থাৎ 10 মাৰ্চত ফাৰ্স্ট ক্লাছ হলে নেক্সট সানডেত সেকেন্ড ক্লাছটো হ'ব তেনেকৈ আমি 3 মান্থত अराउंड 25 to 26 আৱাৰ্স ক্লাছ কৰা হ'ব আৰু সেই ক্লাছখিনি কমপ্লিটলি APSCৰ জেনাৰেল এপ্টিটিউড বা APSCৰ ৰিজনিংৰ কোৱেশ্চনৰ ওপৰত বেচিছ কৰি হ'ব যেহেতু APSCৰ যিবিলাক এক্সাম হয় তাত যিখিনি এপ্টিটিউড ফুলে সেই এপ্টিটিউডখিনিৰ লগত চেন্ট্ৰেল লেভেলৰ যিখিনি এক্সাম হয় লাইক SSCৰ যিবিলাক এক্সাম হয় তাৰ লগত যথেষ্ট ডিফাৰেন্স আছে সো এই কোৰ্সটোৱে মেইনলি ফোকাস কৰি আছে APSCৰ এসিস্ট্যান্ট ইঞ্জিনিয়াৰ APSCৰ CSET পেপাৰ বা APSCৰ APDCLৰ যিখিনি এক্সাম হ'ব গৈ আছে তাৰ ৰিলেটেড এপ্টিটিউড বা জেনাৰেল ইন্টেলিজেন্সৰ কোৱেশ্চনছ যদি আপোনালোকে বেংকিং বা বেলেগ তেনেকুৱা সেন্ট্ৰেল সেক্টৰৰ কাৰণে প্ৰিপাৰেচন কৰি আছে এই কোৰ্সটো ইমান বেছিকে বেনিফিট আপোনালোকক নিদিব
আপোনালোকে যদি কোৰ্চটোত এনৰোল কৰিব বিচাৰে তেতিয়াহ'লে কাইণ্ডলি মিছন এপিএছচি AG এপটো ডাউনলোড কৰি ল'ব, প্লে ষ্ট'ৰত চাৰ্চ কৰিলেই পাই যাব, নাইবা মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্স আৰু কমেণ্ট বক্স ভিজিট কৰিব, তাতে মই লিংক দি থৈছোঁ।